দহগৰাকী ব্যক্তিক লৈ গোৱা হৈছে কাৰাগাৰ অভিমুখে আৰু সেই দৃশ্য দেখুৱাইছো সমান্তৰভাৱে দেখা গৈছে সমৰ্থকসকলে এনেদৰে প্ৰতিবাদী শ্লোগান দিয়া পৰিলক্ষিত হৈছে সেই স্থানত মই পুনৰ দেখুৱাব খুজিছো যে প্ৰায় দহজনক ইতিমধ্যে যাৱজ্জীৱন কাৰাদণ্ডৰে যিহেতু দণ্ডিত কৰা হৈছে তেওঁলোকক বৰ্তমান গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰলৈ লৈ যাব আৰু বাহিৰত এয়া উত্তপ্ত পৰিৱেশ এন ডি এ বি লং লিভ ধনী আপোনালোকে নিশ্চয়কৈ দেখিবলৈ পাইছে কিদৰে পৰিস্থিতি উত্তপ্ত কৰি তুলিছে যিসকলে যিহেতু ৰঞ্জন দৈমাৰী তেওঁলোকৰ অধ্যক্ষ ৰঞ্জন দৈমাৰীক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে দহজনক কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে মই আপোনালোকক দেখুৱাব খুজিছোঁ আদালতৰ বাহিৰত এই ধৰণৰ পৰিৱেশ ইতিমধ্যে আৰম্ভ হৈছে দেখুৱাব খুজিছোঁ কাৰাগাৰৰ পৰা চি বি আই আদালতৰ পৰা আটাইকেইজন অভিযুক্তক যথেষ্ট কটকটীয়া নিৰাপত্তাৰ মাজেৰে তেওঁলোকক গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰলৈ লৈ যোৱা হৈছে গতিকে এয়া আদালতৰ বাহিৰৰ পৰিৱেশ পংকজা আমি দেখুৱাই আছো এয়া দহজন যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত হৈছে আৰু তেওঁলোকক ইতিমধ্যে লৈ যোৱা হৈছে উইল গ' টু হায়াৰ কোৰ্ট ইটছ এ লোৱাৰ কোৰ্ট ইটছ এ লোৱাৰ কোৰ্ট জাজমেণ্ট বাট এনিৱে আমি তেওঁ কৈছে এইটো হুমকাৰ কয় নেকি এইটো হুমকাৰ কয় তেওঁ আশা কৰিছে যে তেওঁ লাইফ ইম্প্ৰিজনমেণ্ট খাটি থাকোঁতে কিজানিবা বড়োলেণ্ড হৈয়ে থাকে আহি তেওঁ যেনিবা যুঁজিবই নালাগে সেইটো সেইটো হুমকাৰ বুলি আপুনি কিয় ব্যৱহাৰ কৰিলে এতিয়া আপোনালোকে মন কৰি ইচ্ছা কৰি শব্দবিলাক কিয় ব্যৱহাৰ কৰে এইটো ন এইটো তেওঁ আশা কৰিছে যে মই যদি ইমান বছৰ মৃত্যুলৈকে তাত থাকিব তেওঁ সেই সময়তে বড়োলেণ্ডটো যাতে হৈ যায় তেওঁ সেইটো আশা কৰিছে আশা ব্যক্ত কৰিছে মই সেইটোৱে আপোনালোকে ধমকি দিছে কিয় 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 কৈছে এনেকুৱা আমাৰ সেইটো ভয় লাগিছে যে পিছ প্ৰচেছ যাতে দিৰিল নহয় আমি এতিয়াও চৰকাৰক আমি এতিয়াও আহ্বান জনাম যে পিছ প্ৰচেছ যাতে এই বাৰ্ডিকটোৰ লগত যাতে পিছ প্ৰচেছ বেয়াহত নহয় নহ'লে বহুত কষ্ট কৰি এই পিছ প্ৰচেছটো হৈছিলে ইটছ এ হাৰ্ড আৰ্ণ পিছ প্ৰচেছ গতিকে এই পিছ প্ৰচেছটো যাতে ভংগ নহয় আমি সেইটো কাৰণে এতিয়াও চৰকাৰৰ ওচৰত আহ্বান জনাম আৰু এটা কথা আমি অনুভৱ কৰিছোঁ যে অসমত বহুতকেইটা বিদ্ৰোহী সংগঠন আছে এতিয়া ৰঞ্জন দৈমাৰীক যদি বিদ্ৰোহী সংগঠনৰ হেড হিচাপে তেওঁক যদি আজি কনভিক্ট কৰিলে তেনেহ'লে আৰু বহুত বিদ্ৰোহী সংগঠন আছে সেই সংগঠনবোৰৰ হেডবিলাককো তেওঁলোকৰ সংগঠনৰ মানুহে যিখিনি কাৰ্যকলাপ কৰিছে সেই কাৰ্যকলাপৰ কাৰণে সেই অৰ্গেনাইজেশ্যনেল হেডে ৰেছপনচিবল হ'ব লাগে আৰু এনেকুৱা এক্ট কৰি অসমত বড়ো অসমীয়া কিবা ৰাভা কাৰ্বি এইবিলাকৰ যি ব্যৱধান সেইটো চৰকাৰে নোহোৱা কৰিব বুলি আমি আশা কৰিছিলোঁ কিন্তু নহ'ল এতিয়া জাজমেণ্টটো আমি সদায় দেখা পাওঁ যিকোনো কথাই আমি আমাৰ ক্ষেত্ৰত অলপ বেলেগ আমি দেখা পাওঁ গতিকে একো নাই আমি সদায় এনেকৈ মাহিয়াৰ হেৰি পাই আহিছোঁ ব্যৱহাৰ পাই আহিছোঁ আৰু সেইটো আমি আশা কৰিছোঁ গতিকে উই আৰ নট ডিপ্ৰেছলি এনেকুৱা যে সদায় মাহিয়া আনকি অসমত কিমান ডাঙৰ ডাঙৰ ক'ত কি ব্লাষ্ট হৈছিলে ক'ত কি হত্যা হৈছিলে ল'ৰা ছোৱালী বাচ্চা ক'ত হিন্দিয়ালা হত্যা কৰিছিলে ক'ত এছ পি হত্যা কৰিছিলে সকলোৱে জানে তাৰপিছতো সেই সংগঠনৰ মুৰব্বীসকলৰ ক্ষেত্ৰত কিন্তু একো একশ্যন নল'লে কিন্তু ৰঞ্জন দৈমাৰী এইকাৰণে আজি যাব লগা হৈছে যে হি ইজ এ হেড অফ দ্য এন ডি পি তেওঁ সংগঠনৰ মুৰব্বী কাৰণেই তেওঁক আজি শাস্তি প্ৰদান কৰিছে তেনেহ'লে আমি বিচাৰিম যে অন্য বিদ্ৰোহী সংগঠনৰ বিভিন্ন ধৰণৰ অন্যায় কাৰ্যকলাপ কৰা সেই সংগঠনৰ মুৰব্বীকো একে শাস্তি দিব লাগে আৰু দেখুৱাব লাগে
যে অসমত অসমীয়া বড়ো বুলি বেলেগ ভাবা নহয়, অসমীয়া কার্বি বুলি বেলেগ ভাবা নহয়, অসমীয়া ৰাভা বুলি বেলেগ ভাবা নহয়, অসমীয়া ডিমাছা বুলি বেলেগ ভাবা নহয়। আর এইবিলাক ভাবার কারণে আজি সরকারের পৰা আদি করে প্রশাসনের পৰা আদি করে আজি কোর্টলৈকে আমাক যি উদাহরণ দেখালে সেই কারণে আজি ইয়ার ভূমিপুত্র যখন অরিজিন আছিল, যখন হাবি জঙ্গল কাটি এই ভূমি সাফা করেছিল, সেই মানুষখিনির অন্যায় করার কারণে আজি পৃথক হবলে ইচ্ছা করেছে। নহলে কেতিয়াও আমি সরু হয়ে থাকতেই আমি পৃথক হওয়ার কথা আমি চিন্তা করা নাছিল, সৌ সিদিনাখনলৈকে আমি সকলোরে কারণে একলগে কাম করেছিল, কিন্তু এতিয়া আমাক পৃথক হিসাবে চা যায় আর সেই চাটে যদি সত্য হয় আমি পৃথক হওয়াটা আমি শান্তিতে থাকবে পারি। মানে দেখাব খুঁজছো পুনের বাহিরের পরিবেশ যথেষ্ট সংখ্যক নিরাপত্তা ব্যবস্থা করা হয়েছে, বড়োলেন জন্মি ইতিমধ্যে এটা অব্যাহত রাখিছে, বড়োলেন লাগে। রঞ্জন ডেমেরিও একটা কথা আদালতের পৰা যোৱাৰ সময় একটা কথা কৈ গৈছিল যে কারাগারত থাকুতে বড়োলেন হব আর এন ডি এ বি লং লিভ বড়োলেন দাবির ধনীরে ইতিমধ্যে আপনার দেখাব খুঁজছো আদালতের বাহিরত কেনেকুৱা ধরনের একটা পরিবেশের এতিয়াও সৃষ্টি হয়ে আছে। আজীবন জেলত থাকতে থাকতে বড়োলেন হয়ে যাব, আজীবন জেলত থাকতে থাকতে বড়োলেন হয়ে যাব। বিরাজ করেছে যে বড়োলেন ধননিধি ইতিমধ্যে উত্তপ্ত করে তুলিছে রঞ্জন দৈমারী যখন সমর্থক আহি ইয়াত উপস্থিত হয়েছিল আর যথেষ্ট কটকটিয়া নিরাপত্তার মাজত রখা হয়েছিল যাতে বেরিকেড পার হব নয়, গতি এতিয়াও যথেষ্ট উত্তপ্ত পরিবেশ। মই পুনৰ কওঁ যে ৰঞ্জন দৈমাৰী সহ প্ৰায় দহজনক ইতিমধ্যে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে আৰু তেওঁলোকক ইতিমধ্যে লৈ যোৱা হৈছে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰলৈ। তেওঁলোক হৈছে ৰঞ্জন দৈমাৰী, খগেশ্বৰ বসুমতাৰী, নীলিম দৈমাৰী ইতিমধ্যে তেওঁক ৰেখাই দিয়া হৈছে যিহেতু তেওঁ সাত বছৰ কাৰাদণ্ড হ'ব লাগে। তেওঁ ইতিমধ্যে 10 বছৰ কাৰাগাৰত আছে, গতিকে তেওঁক যাবলৈ দিয়া হৈছে এটা সামান্য মাত্ৰ ফাইন দি। ৰাজু চৰকাৰ এই গোটেই বিস্ফোৰণটোৰ অন্তৰালত জড়িত থকাৰ অভিযোগক তেখেতকো যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে। অজয় বসুমতাৰী, বৈশাগী বিথৰাই ওৰফে বৈশাগী, আনচাই বড়ো, ইন্দ্ৰ ব্ৰহ্ম, লক বসুমতাৰী, ৰাজেন গয়াৰী আৰু জৰ্জ বড়ো, এওঁলোক 10জনক ইতিমধ্যে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে আৰু তেওঁলোকক গুৱাহাটী জীৱন জেলত থাকোঁতে থাকোঁতে বড়োলেন হৈ যাব, আজীৱন জেলত থাকোঁতে থাকোঁতে বড়োলেন হৈ যাব। আৰু এই মুহূৰ্তত নিজ এতিয়া অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি পোনপটীয়াভাৱে দেখুৱাই আছো এই দৃশ্যাৱলী। আজীৱন জেলত থাকোঁতে থাকোঁতে বড়োলেন হৈ যাব, আজীৱন জেলত থাকোঁতে থাকোঁতে বড়োলেন হৈ যাব। আর এ কেন্দ্রীয় কারাগারে লো যাওয়ার মুহূর্ত রঞ্জন দৈমার এই ভাষ্য ইতিমধ্যে আমি আমার দর্শক পুনপটিয়াভাবে আগবহালো আর সমান্তরভাবে দেখাই আছো আদালত চৌহতর এই দৃশ্যাবলী আমি জানাই আছো। এই মুহূর্ত ব্রিক ব্রেকিং নিউজ, 30 অক্টোবর বিস্ফোরণের 10 জনক যাবজ্জীবন কারাদণ্ড প্রদান করা হয়েছে। এই মুহূর্তে এই সন্দর্ভত আগবহাইছো বিভিন্নজনের প্রতিক্রিয়া আর আমি ইতিমধ্যে এই যে রায়দান প্রদান করা হয়েছে সেই সন্দর্ভত আমার দর্শক দেখাই আছো পুনপটিয়াভাবে। Three have been awarded sentence of undergone punishment and some fine. Name please. Who are the life imprisonment? And life imprisonment, Ranjan Daimari and all, entire 10 group, the main kingpins, they have been sentenced life imprisonment. See, still 7 people are absconding. 7 log abhi bhaage hue hain. We are trying our best. They will be apprehended and they will also be brought to justice. Okay. So total 10 people have been convicted today. Life imprisonment. Okay. 3 have been given, you know, the sentence undergone plus punishment plus fine. How much of the fine you have just? Fine, I don't know the exact. I have yet to read the order. Okay. However, they have been imposed fine also. যিসকল ৰঞ্জন দৈমাৰীৰ সমৰ্থকত যিসকল লোক আছে, বাইদেউ অকণমান মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনালোকে নিশ্চয়কৈ জানিব পাৰিছে যে 10জনকৈ এন ডি এ বিৰ নেতা সদস্যক তেওঁলোকক যাৱজ্জীৱন কাৰাদণ্ড দিয়া হৈছে, কিবা সেইটো আমি বেয়া পাইছোঁ।
আর সেইটা আমি উচিত বলে ভবা নাই। তখেসকলে যাক জীবন কারাদণ্ড দিয়াটো তখেসকলে আমার বড় জাতির কারণেহে করেছিল, গতি এইটো যদি অন্যায় করে তখেসকল রেহাই দিব লাগে মই অনুরোধ করছো। আইন আইনভাবে যিখিনি করেছে তখেসকলে করক, কিন্তু তখেসকল রেহাই দিব লাগে, যাক জীবন হব নালাগে। আর মই এইটো কৰো, তখেসকলে অকল যে বড় জাতির কারণেহে করেছিল, ইহতর ব্যক্তিগত স্বার্থত করা নাই, গতি তখেসকল রেহাই দিব লাগে। তারপর মই এইটো মই অনুরোধ করো, সরকারকো অনুরোধ করো, আর ন্যায়কো মই এইটো ন্যায় বিচার বলে করবলকে মই অনুরোধ জানালো। আপনার কারণে বাইদ আর একটা রাস্তা খোলা আছে যে উচ্চ ন্যায়ালয়ের পথ আপনাদের যাব পাইব, যদি নিশ্চয় আমি চেষ্টা করি, দরকার হলে যাম, তথাপিও আমি যাক জীবন কারাদণ্ডটো হওয়া নিবিচারো, আর আমাক গোল্ডেন দিব লাগিব, আর যদি এইটো নহয় তেতিয়াহলে আকৌ এইটো আমার আন্দোলন চলিয়েই থাকিব আর বেশি হে হব। মই পুনৰ কওঁ যে ৰঞ্জন দৈমাৰীক যেতিয়া কাৰাগাৰলৈ লৈ যোৱা হৈছিল গুৱাহাটীৰ চি বি আইৰ বিশেষ আদালতৰ পৰা, তেখেতে এটা কথা কৈ গৈছিল যে তেওঁ কাৰাগাৰত থকা সময়তে বড়োলেণ্ড ঘোষণা কৰা হৈ যাব। বাইদেউ মই আপোনালোকৰ ওচৰলৈ আহিছোঁ কি ক'ব আজি, আপুনি আপোনালোকে নিশ্চয়কৈ গম পাইছে সরকারে জানিব, আমি কেনে জানিম, গতি তেখেতে হব বলে কলেই যে হব সেইটো নহয়, গতি সরকারে যদি আমাক আমাক যদি সচাই বড়ো জাতিটোক ভালকে চাইছে তেতিয়া নিশ্চয় হব বলে আমার আশা, যদি নহয় অন্যায় চকুরে চাইছে তেতিয়াহলে নহব, আমার ন্যায় দিয়ক। আর আমি ইমান দীর্ঘদিন আন্দোলন করে আইছো, আর আমার কিমানে প্রাণ ত্যাগ করেছে, গতি আমাক সোনকালে দিব লাগে বড়োলেণ্ড, নহলে বড়োলেণ্ড যদি নহয় তেতিয়াহলে আর ইয়াত এইটোতো যাক জীবন কারাদণ্ড হয়েছে বলে কেছে সেইটো আমি নিবিচার, যাক জীবন কারাদণ্ড হওয়াটো, আর আমি ইয়াত বেশিক আন্দোলন করে যাম, আর ইয়াতকৈ ডাঙর ডাঙর ঘটনা হব পারে। বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ বহুদিন, আপোনাক মই বহুত আগৰ পৰা পাইছোঁ, আপুনি কি ক'ব বাইদেউ? নাই, এটা কথাই ক'ম, মই পিছ প্ৰচেছ আৰু যাৱজ্জীৱন কাৰাদণ্ড দুইটাই একেলগে যাব নোৱাৰে। চৰকাৰে আলোচনা কৰিম বুলি তেওঁলোকক জেলৰ পৰা ওলাই আনি আলোচনা কেইবাবাৰো কৰিলে, তাৰপিছত আকৌ এবাৰ ভাৰত চৰকাৰ বা অসম চৰকাৰে এন ডি এ বিৰ প্ৰেচিডেণ্ট ৰঞ্জন দৈমাৰীক আকৌ কাৰাদণ্ড বা যাৱজীৱন কাৰাদণ্ড দি পেলাই জেলত পঠিয়াই দিয়াটো, এইটো আমি অন্যায় বুলি ভাবোঁ। কাৰণ তেওঁলোকে যদি আলোচনা কৰিবলৈ ইচ্ছাই নাছিলে অসম চৰকাৰ বা ভাৰত চৰকাৰে, তেতিয়াই তেওঁলোকে ক'ব লাগিছিল যে আমি সশস্ত্ৰ সংগ্ৰামীসকলৰ লগত আলোচনা নকৰোঁ, সেইকাৰণে আমি বেইল দিব নোৱাৰোঁ, তেনেকুৱা ধৰণৰ কথা তেওঁলোকে তেতিয়াই ক'ব লাগিছিল। কাৰণ তেওঁলোকে দুমুখীয়া কাম কৰিছে, গতিকে আমি সেই দুমুখীয়া কাৰ্য তেওঁলোকৰ নিন্দা কৰিছোঁ, আৰু আমি অনুরোধ করছো বা আমি আশা করছো যে পিস প্রসেসর নামত সরকারে কিবা এটা ব্যবস্থা লব, নহলে সশস্ত্র সংগ্রামের যে পন্থা আকৌ যদি আরম্ভ করে আর অশান্তি সৃষ্টি হব, আর আমি সাধারণ রাইজ হিসাবে আর অশান্তি সৃষ্টি হওয়াটা নিবিচার। গণেশগুড়ি বা সি জি এম কোর্টের ওসর যে ঘটনা হয়েছিল সেই ঘটনা আমি আকো পুনর্বার নিবিচার, গতি সেই ঘটনাব যদি আকো এবার নিবিচারে সরকার রাইজে বা ভারত সরকারে, তেতিয়াহলে মানে পিস প্রসেসর নামত সেই কারাদণ্ড যাবজ্জীবনেরপরা রেহাই দিব লাগে। যথেষ্ট গুরুত্বপূর্ণ কথা কৈছে, কিন্তু তথাপিও আপনার নহয় আমি কব গলে নর্থ ইষ্টতে আটাইতকৈ মানে বেশি সশস্ত্র সংগ্রামীসকলে আছে, সশস্ত্র সংগ্রাম পন্থা লওয়ার পিছতে মানে যিকোনো ঘটনা হব পারে, এইটো অকল নহয় যে এন ডি এ বিয়ে অকল মানুষ মারিছে, এন ডি এ বিয়ে অকল বোমা ফুটাইছে, সেইটো নহয়। সশস্ত্র সংগ্রামীসকলে আলপাই হোক, কোনোবা ডি এস ডি হোক বা কোনোবাই হোক, কোনোবা কবরাই হোক, তেওঁলোকেও বোমা ফুটাইছে, মানুষ মারিছে, গতি বিচার সকলের কারণে সমান হব লাগে। আমি দেখিছোঁ যে বড়োসকলৰ বাবে বড়োসকলৰ কাৰণে যি মানে সুকীয়া মানে যি বৈষম্যমূলক যি আচরণ করে আছে সেইবিলাক আমি দেখি আছো, গতি সেই বৈষম্যমূলক আচরণবিলাক বন্ধ করব লাগে আমার অসম সরকার বা ভারত সরকারে বা অসমৰ রাইজে, গতি আমি আশা করছো যে জাস্টিস সকলের কারণে সমান হব লাগে। হয়, কেবাটা গুরুত্বপূর্ণ কথা কৈছে, মই এইখিনিতে এটা কথা উল্লেখ করো, বোমা বিস্ফোরণ কেবল এন ডি এ বিয়ে সংগঠিত করা নাছিল, আলফায় সেই বোমা বিস্ফোরণ সংগঠিত করেছিল, ডি এইচ ডি যে সেই বোমা বিস্ফোরণ সংগঠিত করেছিল, বহু নিরীহ লোকের প্রাণ গৈছিল, আর আইন সকলের সমান হব লাগে, এনেকা ধরনের মন্তব্য ইয়াত করেছে, আর বড়োলেণ্ডর যে দাবি সেই দাবি এতিয়াও অব্যাহত আছে। রঞ্জন দৈমাৰী কারাগারের যার সময়তো তখন এটা কথা কৈ গৈছিল যে বড়োলেণ্ডর দাবি অব্যাহত থাকিব, আর গোটেই পরবর্তী সময় কারাগার থাকা সময়তে এই গোটেই প্রসেসর হয়তো অন্ত পড়ব। মই পুনের আপনার দেখাব খুঁজছো আদালত চৌহদর বাহির, তারপরে যদি সেই সংগঠনবর যদি মুরব্বীজন যদি শাস্তি নাপায় তো ভাবিবলে বাধ্য ন,
যে আমি উই আর ডিসক্রিমিনেটেড বৈষম্যর বলিয়াজ আর সেইটাই হয়ে আছে গতি আমি একু আশা করা নাই সাংঘাতিক কারণ আমি একু নাপাও বলে জানোই আজ বছর বছর ধরে ডিসক্রিমিনেটেড আর সেই কারণে আমি একু সাংঘাতিক ফল আমি আশা করা ইভেন ফ্রম দ্য কোর্ট মই নিশ্চয়কৈ আগতেও দেখুৱাইছোঁ ৰঞ্জন দৈমাৰীৰ ভগ্নী অঞ্জলি দৈমাৰীয়ে কোনবোৰ কথা তেওঁ কৈছিল যে গোটেই পিছ প্ৰচেছ আৰু কাৰাদণ্ড একেলগে হ'ব নোৱাৰে বা আইনী প্ৰক্ৰিয়া একেলগে হ'ব নোৱাৰে গতিকে এনেকুৱা ধৰণৰ কথা এতিয়াও আছে মই পুনৰ আদালত চৌহদলৈ উভতি গৈছোঁ আদালত চৌহদত যথেষ্ট সংখ্যক লোক উপস্থিত আছে মই তেওঁলোকৰ ওচৰত তেওঁলোকৰ মন্তব্য আপোনালোকক নিশ্চয়কৈ দেখাবলৈ চেষ্টা কৰিম ইতিমধ্যে আসামী পক্ষৰ অধিবক্তা মানস শৰণীয়াই সংবাদ মাধ্যমৰ আগত বক্তব্য ৰাখিছে মই তেওঁৰ বক্তব্য অসমৰ ৰাইজক জনাবলৈ চেষ্টা কৰিম তাত সন্দেহ থাকিব নালাগিব এইটো কেছত যদিও দুই এটা প্ৰাইমাৰী এভিডেন্স থকা যেন লাগে কিন্তু ইয়েই তেওঁলোকক কনভিকশ্যন দিবৰ কাৰণে যথেষ্টখিনি সক্ষম নহয় বা সেইবোৰ এভিডেন্সক কনভিকশ্যন দিব নোৱাৰে গতিকে মহামান্য আদালতে সেই এভিডেন্সবোৰকো তেওঁ সমল হিচাপে লৈ এইটো শাস্তি ঘোষণা কৰিছে আৰু এই শাস্তি মই এজ এ ডিফেন্স লয়াৰ কওঁ এই শাস্তিটো তেওঁলোকৰ সাক্ষী প্ৰমাণ নোহোৱাকৈ দিছে না আমি প্ৰেয়াৰটোত আছিল যে আমি নিৰ্দোষী মানুহ আৰু ভাৰতীয় যিটো আইনৰ বিচাৰ ব্যৱস্থা তাত এজন ব্যক্তিক নিৰ্দোষী হিচাপে থিয় কৰা হয় আৰু চি বি আইৰ ফালৰ পৰা চৰকাৰৰ ফালৰ পৰা তেওঁলোকে প্ৰুফ কৰিব লাগিছিল আজি যদি ভাৰতবৰ্ষৰ বাহিৰে পৃথিৱীৰ বিভিন্ন কাণ্ট্ৰিত আছে যি আসামে নিজে প্ৰুফ কৰিব লাগে মই নিৰ্দোষী বুলি কিন্তু ভাৰতৰ বা যি কমনৱেলথ কাণ্ট্ৰিজ এইবিলাকত চৰকাৰে প্ৰুফ কৰিবলৈ আৰু আমি ডিছপ্ৰুভ কৰাৰ পিছৰ কথা গোটেই চৰকাৰৰ চি বি আই বা প্ৰচিকিউচনৰ এডভকেটক মই কৈছোঁ তেওঁলোকে সম্পূৰ্ণভাৱে এই কেছটোত সাক্ষী প্ৰমাণসহ এওঁলোকে যে দোষী ব্যক্তি সেইটো ফেইল হৈছে গতিকে এই ক্ষেত্ৰত এই গোটেই পানিছমেণ্টটো আমি ভাবিছোঁ অমূলক আৰু এইটো আইনৰ গণ্ডীৰ ভিতৰত হোৱা নাই সাক্ষী নোহোৱা সাক্ষী প্ৰমাণ উপযুক্ত প্ৰমাণ নোহোৱাকৈ দিয়া হৈছে যদিহে তেওঁলোক ফেইল হৈছে চৰকাৰী পক্ষ তেনেহ'লে কি ভিত্তিত ৰায়দান কৰিলে বুলি নহয় এটা কৰ্টে এটা জুডিচিয়েল অফিচাৰ এটা এভিডেন্স দিয়াৰ পিছত সাক্ষী প্ৰমাণ দিয়া সেই সাক্ষীসকলক এপ্ৰিচিয়েট কৰে তেওঁলোকক সমাদৰ কৰে বা সেই সাক্ষীবোৰৰ কিমান ধৰণৰ গ্ৰহণযোগ্যতা আছে বা এই সাক্ষীৰ কথোপকথন বা এই সাক্ষীৰ ভাষ্যত কাৰোবাক শাস্তি প্ৰদান কৰিব পাৰি নেকি গতিকে তেওঁ এজ এ জাজ হিচাপে তেওঁটো এনালাইচিচ কৰিছে বা এপ্ৰিচিয়েট কৰিছে আমি ভাবিছোঁ তেওঁ যিটো এপ্ৰিচিয়েট কৰিছে যেনেলৈকে এনালাইচিচ কৰিছে সেইটো আইনৰ বাহিৰত কৰিছে কাৰণ তেনেকুৱা ধৰণৰ সম্পূৰ্ণ আজি মই যদি আহ্বান জনাওঁ যিসকলে আজি এই কেছত 650 সাক্ষী সাক্ষী দিছে তেওঁসকলক আহ্বান জনাইছোঁ মই তেওঁলোকে কেতিয়াবা এই ব্যক্তিসকলে দোষ কৰা বুলি কৈছিল নেকি কোৰ্টত যিসকল চাইণ্টিফিক অফিচাৰ তেওঁলোকে কৈছে যে তাত এই বম ব্লাষ্টত বিস্ফোৰক সামগ্ৰী বা নাইট্ৰিক এইবোৰ ইউজ কৰা বুলি RDX ইউজ কৰা বুলি কৈছে তেওঁলোকেতো কোৱা নাই কোনে কৰিছে হয় বম এটা ফুটিছে তাত মানুহ মৰিছে কিন্তু কোৱা নাই যে তেওঁলোকোতো ক'ব পৰা নাই সাক্ষীওতো ক'ব পৰা নাই তেতিয়া কাৰ পৰা এই অনাৰেবল কোৰ্টে ক'ৰ পৰা সমল পালে যে এইসকল ব্যক্তিয়েই এই ঘটনাটো কৰিছিল আৰু তাতো উপযুক্ত তথ্য সহকাৰে প্ৰমাণ সহকাৰে সেইটো এই জাজমেণ্টত আমি দেখা নাই আৰু সেইকাৰণে আমি এইটো এপিল কৰিম তেওঁলোকে কৈছে তেওঁলোকে যে আমাক কোনো ধৰণৰ সাক্ষী প্ৰমাণ নোহোৱাকৈ নাই তেওঁলোকে নাই কৰাই বুলি কৈছে যেতিয়া 313 ষ্টেটমেণ্ট লয় তাত কৈছে যে আমি দোষী নহয় এইটোত আমি জড়িত নহয় সেইটো কৈছে যেতিয়া 313 ষ্টেটমেণ্ট লয় গতিকে সেইটো কৈছে আৰু তেওঁলোকে এইটোৱেই কৈছে যে কোনো ধৰণৰ সাক্ষী প্ৰমাণ তেওঁলোকে কোৱাটো ডাঙৰ কথা নহয় কিন্তু উপযুক্ত বিয়ণ্ড ৰিজনেবল ডাউট সন্দেহাতীতভাৱে প্ৰমাণ কৰিব লাগিব যে তেওঁলোকে এই ঘটনাটো হয় তাত অলপমানো যদি সন্দেহ থাকে যে নহ'বও পাৰে তেতিয়া তেওঁলোকক আইনৰ ভিতৰত কোনো পানিছমেণ্ট দিব নোৱাৰে আপোনালোকে জানে যে এটা মেক্সিম আছে যে নিৰ্দোষী ব্যক্তিৰ পানিছমেণ্ট হোৱাতকৈ 100 ব্যক্তিয়ে সাৰি যাওক বা 100 ব্যক্তিকে খালাচ দিয়া হওক বা নিৰ্দোষী বুলি কোৱা হওক গতিকে ইয়াত বিশেষকৈ ৰাজু চৰকাৰৰ ক্ষেত্ৰত ৰাজু চৰকাৰে যে খুব দুখ প্ৰকাশ কৰিছে তেওঁ এজন অসমীয়া বংগভাষী ল'ৰা আৰু তেওঁ এই সংগঠনৰ কোনো সদস্য নহয় বা তেওঁ এজন গেৰেজৰ কৰ্মচাৰী আছিল খুব আক্ষেপ কৰিছে মোক কৈছে যে এইটো কেছত মই কোনো ধৰণে জড়িত নহয় মোকো যাৱজ্জীৱন কাৰাদণ্ড দিছে আৰু মই তাক কোনো ৰকম আইনৰ গণ্ডীৰ ভিতৰত এইটো দিছে বুলি পেলাই কৈ তেওঁক মই কোনো সান্ত্বনা দিছোঁ আৰু এই সম্পৰ্কে আমি গুৱাহাটী উচ্চ ন্যায়ালয়ত আমি এপিল কৰিম বুলি না আমি চাৰ্টিফাইড কপি আমাক জেনেৰেলি কৰ্টে দিব লাগে প্ৰত্যেকে এটা এটা কপি ফ্ৰী অফ কষ্ট আৰু অৰ্ডাৰবোৰ আজি তেওঁলোকৰ প্ৰিণ্টাৰৰ বিজুতিৰ কাৰণে কপি তেওঁলোকে দিব নোৱাৰিলে পৰহিলৈ দিব বুলি কৈছে আৰু আমি কপি দিলে আমি
উইদিন আমাৰ এটা আপিলৰ পিৰিয়ডৰ লিমিটেশ্যন আছে, দুমাহ আছে, আমি উইদিন এ ওৱান মান্থ আমি আপিল কৰিম। সেয়া আছিল আসামী পক্ষৰ অধিবক্তা মানস শৰণীয়া। তেওঁ ইতিমধ্যে বহুকেইটা গুৰুত্বপূৰ্ণ কথা ইতিমধ্যে অৱগত কৰিছে আৰু বৰ্তমান মই যিহেতু জনাই আছোঁ যে দহজনক ইতিমধ্যে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে, তিনিজনক ফাইন দিয়া হৈছে। গতিকে এই মুহূৰ্তত মই পুনৰ ষ্টুডিঅ'লৈ উভতি গৈছোঁ। হয়, আৰু এই মুহূৰ্তত নিউজ এটি অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি 30 দহৰ বিস্ফোৰণৰ যিহেতু আজি সকলো উৎকণ্ঠাৰে বাট চাই আছিলে, 30 অক্টোবৰৰ বিস্ফোৰণৰ 10-14 জনৰ কি আচলতে আজি শাস্তি প্ৰদান কৰা হ'ব ইতিমধ্যে আমাৰ দৰ্শকক পোনপটীয়াভাৱে আমি জনাই আছোঁ। জ্যেষ্ঠ সাংবাদিক অগ্নিম গগৈ জনাই আছে, আমি দৃশ্য সমান্তৰালভাৱে দেখুৱাই আছোঁ 30 অক্টোবৰ বিস্ফোৰণৰ 10 জনক যাৱজ্জীৱন কাৰাদণ্ড প্ৰদান কৰা হৈছে। ৰঞ্জন দৈমাৰীক প্ৰদান কৰা হৈছে, দিয়া হৈছে যাৱজ্জীৱন কাৰাদণ্ড, 3 জনক বিহা হৈছে জৰিমনা। 30 দহৰ বিস্ফোৰণৰ দোষীৰ শাস্তি ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু দৃশ্য আমি দেখুৱাই 10 জনক যাৱজ্জীৱন কাৰাদণ্ড দিয়া 10 জনক এনেদৰে কেন্দ্ৰীয় কাৰাগাৰলৈ লৈ যোৱাৰ মুহূৰ্তত সমৰ্থকসকলে এনেদৰে দেখা গৈছে এনটিএবি লং লিভ ধ্বনিৰে সেই সময়ত পৰিস্থিতি উত্তাল কৰি তুলিছে। সেই দৃশ্য আমি পুনৰবাৰ আমাৰ দৰ্শকক দেখুৱাইছো। আৰু ইয়াৰ বিপৰীতে 3 জনক বিহা হৈছে জৰিমনা। আৰু এই মুহূৰ্তত আমি পুনৰবাৰ এনটিএবিৰ যি 10 জনক যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে তেওঁলোকৰ নাম জনাব বিচাৰিছোঁ। ৰঞ্জন দৈমাৰী, অজয় বসুমতাৰী, জৰ্জ বড়ো, ইন্দ্ৰ ব্ৰহ্ম, লক্ৰা বসুমতাৰী, আনচাই বসুমতাৰী, বি থৰাই ওৰফে বৈশাগী বসুমতাৰী, ৰাজেন গোয়াৰী, ৰাহুল ব্ৰহ্ম আৰু ৰাজু চৰকাৰ। 7 বছৰ কাৰাদণ্ড বিহা হৈছে নীলিম দৈমাৰীক আৰু 7 বছৰতকৈ অধিক কাৰাগাৰ যিহেতু তেওঁ আছে গতিকে মুকলি কৰা হ'ব নীলিম দৈমাৰীক। আদালতে জৰিমনা বিহিছে প্ৰভাত বড়ো ওৰফে টেপা, জয়ন্তী ব্ৰহ্ম আৰু মথুৰাম ব্ৰহ্ম। আৰু এয়া কেন্দ্ৰীয় কাৰাগাৰলৈ যোৱাৰ মুহূৰ্তত ৰঞ্জন দৈমাৰী এই হুংকাৰ, জেলত থাকোঁতে থাকোঁতে বড়োলেন হৈ যাব। পুনৰবাৰ দৃশ্য দেখুৱাইছো, 10 জনক যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে কাৰাগাৰলৈ লৈ যোৱাৰ মুহূৰ্তৰ দৃশ্য। আনফালে তেওঁলোকৰ সমৰ্থকসকলে এনেদৰে দেখা গৈছে, প্ৰতিবাদী শ্লোগান দিছে, NDAB লং লিভ শ্লোগান দিছে তেওঁলোকে আৰু এই সমগ্ৰ ন্যায়দানৰ তেওঁলোকে এই ৰায়দানৰ বিৰোধিতা কৰিছে। 10 জনক লাইফ ইম্প্ৰিজনমেণ্ট দিয়া হৈছে, যাৱজ্জীৱন কাৰাদণ্ড দণ্ডিত কৰা হৈছে। ৰঞ্জন দৈমাৰী, জৰ্জ বড়ো, অজয় বসুমতাৰী, ৰাহুল ব্ৰহ্ম, ৰাজেন গোয়াৰী, অনচাই বড়ো, লখৰা বসুমতাৰী, ইন্দ্ৰ ব্ৰহ্ম, বৈশাখী বসুমতাৰী ওৰফে বিথৰাই আৰু ৰাজু চৰকাৰক যাৱজ্জীৱন কাৰাদণ্ড দণ্ডিত কৰা হৈছে। আৰু 3 জনক জয়ন্তী ব্ৰহ্ম, প্ৰভাত বড়ো আৰু মথুৰাম ব্ৰহ্ম তেওঁলোকৰ পাৰিশ্ৰমিক কম হৈছে, ফাইন দি তেওঁলোকে যাব পাৰিব। জৰিমনাৰ পৰিমাণটো এতিয়ালৈকে গম পোৱা নাই, কপিটো আমাৰ হাতত পৰাৰ পিছত আমি আকৌ ষ্টেটমেণ্ট ভালকৈ দিব পাৰিম। আৰু নীলিম দৈমাৰীক যোৱাকালি কোৰ্টে অৰ্ডাৰ এটা দিছিলে যে তেওঁ যিহেতু যিকেইটা ছেকশ্যন পেনাল্টি হৈছিলে 10 আৰু 13 অনতি কাৰ্যকলাপ প্ৰতিৰোধ আইনৰ অধীনত, কিন্তু সেই ছেকশ্যনৰ মতে মেক্সিমাম পানিছমেণ্ট হৈছে 7 বছৰ। তেওঁ যিহেতু 10 বছৰ খাটিলেই, সেইকাৰণে তেওঁ 2টা ছেকশ্যনত 10 আৰু 13 ইউ পি এক্টৰ 10-13 ছেকশ্যনত 100 টকা ফাইন লগাই তেওঁ যাব পাৰিব বুলি কোৱা হৈছে অৰ্ডাৰটোত। হয়, মৃদুল গোয়াৰীক বেনিফিট আউটৰ খালাচ দিছে যোৱাকালি কোৰ্টে। Neelam Daimari has undergone punishment. Yes. Which are punished? The name? 3. Prabhat Boro. Prabhat Boro. Mudai. Prabhat Boro? Nam? Mudai. So who are they? Fine, you have to go through the order. Improvement of a few words and fine. Who are they? Jayanti Brahma, Mudai and Prabhat Boro. Prabhat. Thank you very much. We'll keep on fighting. We'll go to higher court. It's a lower court. It's a lower court judgment. But anyway, তেওঁ কৈছে এইটো হুমকাৰ কয় নেকি, এইটো হুমকাৰ কয়। তেওঁ আশা কৰিছে যে তেওঁ লাইফ ইম্প্ৰিজনমেণ্ট খাটি থাকোঁতে কিজানিবা
বড়োলেণ্ড হৈয়ে থাকে আহি তেওঁ যেনিবা যুঁজিবই নালাগে সেইটো সেইটো হোমগাৰ্ড বুলি আপুনি কিয় ব্যৱহাৰ কৰিলে আমাৰ সেইটো ভয় লাগিছে যে পিছ প্ৰচেছ যাতে ডিৰিল নহয় আমি এতিয়াও চৰকাৰক আমি এতিয়াও আহ্বান জনাম যে পিছ প্ৰচেছ যাতে এই ভাৰ্ডিক্টটোৰ লগত যাতে পিছ প্ৰচেছ ব্যাহত নহয় নহ'লে বহুত কষ্ট কৰি এই পিছ প্ৰচেছটো হৈছিলে ইটছ এ হাৰ্ড আৰ্ণ পিছ প্ৰচেছ গতিকে এই পিছ প্ৰচেছটো যাতে ভংগ নহয় আমি সেইটো কাৰণে এতিয়াও চৰকাৰৰ ওচৰত আহ্বান জনাম এতিয়া জাজমেণ্টটো আমি সদায় দেখাব যিকোনো কথাই আমি আমাৰ ক্ষেত্ৰত অলপ বেলেগ আমি দেখা পাওঁ গতিকে একো নাই আমি সদায় এনেকৈ মাহিয়াৰ হেৰি পাই আহিছোঁ ব্যৱহাৰ পাই আহিছোঁ আৰু সেইটো আমি আশা কৰিছোঁ গতিকে উই আৰ নট ডিপ্ৰেছড এক্সেক্টলি এনেকুৱা যে সদায় মাহিয়াৰ চকু যায় আনকি কোৰ্টেও আজি এইটো দেখুৱালে অসমত কিমান ডাঙৰ ডাঙৰ ঘটনা হৈ গৈছে সকলোৱে জানে ক'ত কি ব্লাষ্ট হৈছিলে ক'ত কি হত্যা হৈছিলে ল'ৰা ছোৱালী বাচ্চা ক'ত হিন্দিয়ালা হত্যা কৰিছিলে ক'ত এছ পি হত্যা কৰিছিলে সকলোৱে জানে তাৰপিছতো সেই সংগঠনৰ মুৰব্বীসকলৰ ক্ষেত্ৰত কিন্তু একো একশ্যন নল'লে কিন্তু ৰঞ্জন দৈমাৰী এইকাৰণে আজি যাব লগা হৈছে যে হি ইজ এ হেড অফ দ্য এন ডি পি তেওঁক সংগঠনৰ মুৰব্বীৰ কাৰণেই তেওঁক আজি শাস্তি প্ৰদান কৰিছে তেনেহ'লে আমি বিচাৰিম যে অন্য বিদ্ৰোহী সংগঠনৰ বিভিন্ন ধৰণৰ অন্যায় কাৰ্যকলাপ কৰা সেই সংগঠনৰ মুৰব্বীকো একে শাস্তি দিব লাগে আৰু দেখুৱাব লাগে যে অসমত অসমীয়া বড়ো বুলি বেলেগ ভাবা নহয় অসমীয়া কাৰ্বি বুলি বেলেগ ভাবা নহয় অসমীয়া ৰাভা বুলি বেলেগ ভাবা নহয়